मोर विश्वास आছে তুমি জিয়াই আছা আরাধ্য আৰু তুমি আহিবা মায়ে কৈছে যেতিয়া লৈ তই বিয়া লৈ মান্তি নহ তেতিয়া লৈ বুলে মায়ে একোৱে নাখায় আরে এইবোৰ আৰু কেনে কো ধৰণৰ পাগলামি তোক আৰু মই এনেকৈ চাই থাকিব নোৱাৰো যেতিয়া লৈকে তই বিয়াৰ বাবে সন্মত নহ মই একো নাখাও মায়ে এতিয়া চেষ্টা কৰি থাকিব মোৰ বিয়াখন পতাৰ আৰু মই চেষ্টা কৰি মোৰ বিয়াখন ভঙাৰ